চুম করে তখন ইন্টেনশন লো নালকে দাড়ি কাটছে চুলি কাটছে আজি ব্লগটাতে স্টার্ট করলো আমি দুই দিন মান গ্যাপ লইছিল কালি দিছে গে বলে মান আসিল মা গেছিল কলেজ এতে কলেজ না যায় গাইস যা বাকলাই লে গাইস স্টার্ট করো দে যাও কই দিতাই গাইস ভিডিও ক্যান্সেল হল কারণ ভাল লাগা নাই কিবাটা ইয়াত ন বেলে কই সামনে এমি ইতিয়া এই গাইছ এতিয়া যাওঁ আমি ক্লাছলৈ থাকিবলৈ হৈছে চবি জেগাখিনি চেঞ্জ কৰি দিম গাইছ আমি পালোঁ এই অনিকেটৰ মায়াকৰ পাৰ্লাৰ ইয়াতে ছাৰে মানে দাড়ি কাটি পাইছে দহজন মোচা নাযায় চুলিছোন তাৰ একবাৰ চুলি ফাষ্ট এই ছাৰৰ আহিলে অলপ বহিব কাৰণে সি বকলে কি বকছে ক'ব নোৱাৰোঁ মোৰ মোৰ শুনাব ইচ্ছা নাই বেলেগ কাৰণ সি কি বকলে আহিছে আমি এতিয়া আছো নাজিন্দা দোকানৰ আগত কাৰণ ছাৰে মোৰ বাইকখন লৈ আহিছে ইয়াতে ছাৰ ক'ৰবাত যাব ৰঙিয়াত আমি মোৰ বাইকখন লৈ কাৰোবাক লৈ আহিছে আহক আহি কেনে গাড়ীখন আমি লৈ যাওঁ একেলগে আহি কিনে আমি লৈ যাওঁ অংকে আহি কিনে আমি লৈ যাওঁ অংকে কি হ'ল খালমন তার খালমন খালমন মঙ্গল কামনা কৰিছো আৰু সকলোৱে যাতে উদযাপন কৰে লগতে পোহৰৰ জৰিয়তে যাতে সকলোৰে কি মনৰ কামনা যিবিলাক আছে হাতেৰে যাতে ভাল হয় সেইটো কামনা কৰিছো সকলো অসমবাসীক শুভেচ্ছা জ্ঞাপন কৰিছো ধন্যবাদ ছাৰ হিলি এটা কিনিব লাগে মোক ঠিক আছে আমাৰ এই প্ৰাক্তন ছাত্ৰ বাস্তৱ আহিছে লগতে দৰ্শনো আছে ঠিক আছে বাৰু মই তোমালোকক কোৱা বিষয়টো মানে ভালদৰে গ্ৰহণ কৰিলোঁ গ্ৰহণ আছে দিয়া কথা আহিলে মোক দিব লাগিব ন ঠিক আছে আহিলে মাত্ৰ 30 টকা ছাৰ হিলে অকণমান পিছত দিওঁ বাৰু কিয় ছাৰ আকৌ হিলে ৰাখচোন ছাৰে বহি দিব এই 30 টকা আমি হিলে দাদা এই পাত্তা হিলে ইমান 20 টকা ছাৰ 20 টকা থেংক ইউ দে ছাৰ ছাৰক মই কালি বহুত কিবা কানি কৈ দিম কালি নিৰাশ চলিব নহয় পাৰাম আহিবি কালি অঁ ঠিক আছে দে থেংক ইউ দে ছাৰ হেণ্ডশ্বেক প্লিজ মোৰ ফ্ৰেণ্ড নেকি বাৰু আপুনি অলপ ফেমিলি কৈ দিছে ঠিক আছে দে ছাৰ ব্লক কৰিছে নেকি ব্লক নাই ব্লক কৰিছো তোক ব্লক কৰিম নেকি মই গাড়ীটা ফুচকা খাম মই অঁ বুজি দেখি দিব পিছে এই বেলেগ তোমাৰ খোৱাত বহুত ভালেই বেলেগ তোমাৰ খাই আছে নাথাকে
Guys, I mean, Guys, my bro dance school. Itu yang mau mana ini khususnya mana batch one, batch one aku dance sih guys, itu ya dance. Tuh mana hari malam, apa? Atau kalau celak, celak, celak. Ini apa kiri aku mau, dah udah nasi kita. Tak, mutpun mutpun lagi sebentar. Dah guys, saya dah. Guys, mau lihat kita Guys, ama pas hegole dia mi jabo to I bole ki ba serious kotha da hobe bahut moko koy ese bare dekho serious kotha Elvis bhai Elvis bhai ke koi bol sakta hai kya e Elvis bhai Guys, ek ki bole dai to Elvis bhai ha ate ba ka ka kotha da to amar gaon choli hoye tumi sekhane korcho ta o o kema guys আমি জি হিলিয়েন চলেছি মনোরসনে সারা ডিসিল জামাক ও কুকুরি না হাইলো হাই না কইছরা বা এইটা টাইম লাগিয়া রা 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 গলি না ভগরা লগত ভয় না করর লা জল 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 লাগে ল ভাই ভালকে লাগ এই কা নুময়ে ও দি নাই রে বা চলো ভাই উইঙ্গি হলো উইঙ্গি হু গাইস ইলে মাতি নহল মই দিব পালু আৰু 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 আছে ওই ইলে মাতি নহল বন্ধ কললে জ্বলছে না কাহে গছি নাই না আছে না তো যা নাই আছে নাই গাইস ইলে পাতি হে মই হে ভিডিও কৰিব পালু মই সুস্থিৰ বেবা আছো হে চালা কে কে তুমৰ কে হবুদি মিলে মিছি খাও দেউ যে আমি আন এনে আন্ধাৰ হলি ফিল্লি হত বাইলো হিল্লি ফাটি গেল লগে নহল বৰ দুখ লাগে দেই গাইছ যাবডি খৰিয়া খৰি হ খৰিয়া লম খৰিয়া খা গবাই চকা আজি কাৰণে কোৱা আজি কাৰণে এটা ইহিনি আছিল যদি ভিডিঅটো চাই ভাল পালে খরিয়ার বাদ দিয়া তুমি আজ যদি ভিডিওটা চাই ভাল পালে লাইক কমেন্ট শেয়ার করিবা টাটা আসমাকম সুখম নিহিতমস্তি নিহিতমস্তি যেহেতু ভারতম জয় অহম টাটা টাটা